চক প্রথম কথা এই কার্য এই যেটো কার্যসূচী এই কার্যসূচীটো কংগ্রেস দলে বুঝি পাই বিরোধিতা করেছে নে বুঝি নাপাই বিরোধিতা করেছে তাত মূল সন্দেহ আছে। প্রথম কথা এই অমৃত কলহর ভূমি অসমৰ শহীদ কনকলতা বৰুৱাৰ বিশ্ববিদ্যালয় স্থাপনৰ কামত ব্যৱহাৰ কৰা হ'ব। কংগ্ৰেছ দলে অমৃত কলহ যাত্ৰাক বিৰোধিতা কৰি কনকলতা বৰুৱাক অপমান কৰিছে নেকি সেই বিষয়ে কংগ্ৰেছ দলে চিন্তা কৰা উচিত। দ্বিতীয়তে এই অমৃত কলহৰ মাটি আমাৰ নতুন দিল্লীৰ সেনা স্মাৰক যি ৱাৰ মেমৰিয়েল আছে সেই ৱাৰ মেমৰিয়েলত অমৃত উদ্যান নিৰ্মাণ হ'ব আৰু সেই ৱাৰ মেমৰিয়েলত অসমৰ গৌৰৱী শ্বহীদ জিন্তু গগৈ নামো খোদিত হৈ আছে, আনসকলতো আছেই। গতিকে তেনে এক দেশপ্ৰেমমূলক যি ব্যৱস্থা য'ত নেকি কনকলতা বৰুৱাৰ সন্মান হ'ব আৰু য'ত নেকি আমাৰ ভাৰতৰ সাৰ্বভৌম ৰক্ষা কৰাৰ কাৰণে যিসকল সেনাই জীৱন দান কৰিলে য'ত নেকি জিন্তু গগৈ ডাঙৰীয়াৰ নামো খোদিত হৈ আছে তেনে এখন অমৃত উদ্যান নিৰ্মাণৰ বাবে মাতি যাব। তাত আপত্তি কৰাৰ স্থান বা স্থল কি থাকিব পাৰে? গতিকে মই এই কথাটো বুজি পোৱা নাই আৰু মই অলপ দুখো পাইছোঁ যে এনেকুৱা ধৰণৰ কথাত বিৰোধিতা কৰিব নালাগে। আৰু এটা কথা আমি জানিব লাগে যে এই অমৃত আজি কেইজনমান বিধায়কৰ নাম ওলাই আছে, আমি অসমৰ সকলো বিধায়ককে অনুৰোধ কৰিছিলোঁ যে আপোনালোকে আহক আৰু অমৃত কলহ যাত্ৰাত অংশ লওক। আচলতে আমিহে ৰাজনীতি কৰিব লাগিছিল, আমিহে কংগ্ৰেছক মাতিব নালাগিছিলে বা আমিহে UDFক মাতিব নালাগিছিলে। আগতে তেওঁলোকে সদায় অভিযোগ কৰে যে চৰকাৰী কাৰ্যসূচীৰ পৰা আমি কংগ্ৰেছক আঁতৰাই ৰাখোঁ। সেইকাৰণে এইবাৰ আপোনালোক ক্লিয়াৰ হৈ গ'ল যে তেওঁলোকক মাতি লাভ নাই, কাৰণ যিকেইজনক আমি মাতিলে আহে তেওঁলোকৰ পিছত বিপদ হোৱাৰ সম্ভাৱনা থাকে। গতিকে মই ভাবোঁ যে এইবাৰৰ পৰা কংগ্ৰেছৰ কোনো বিধায়কে চৰকাৰী কাৰ্যসূচীত নিজক মাতিব লাগে বুলি যাতে জিলা উপায়ুক্তসকলক আৰু প্ৰেছাৰ নিদিয়ে। আৰু মই টিভিত নাম দেখি আছোঁ, এতিয়া কোনে কোনে অংশগ্ৰহণ কৰিছে মই আপোনালোকক কৈ দিছোঁ যে আমাৰ বিধায়কসকলে অংশগ্ৰহণটো কৰিছেই, তামোলপুৰত সকলোৱে কৰিছে, বজালীত কৰিছে, বিশ্বনাথত কৰিছে, বঙাইগাঁৱত আপোনালোকে নাম পাইছে যে বঙাইগাঁৱত আমাৰ আব্দুল বাতিন খণ্ডকাৰ তেওঁ অংশগ্ৰহণ কৰিছে, তাৰপিছত কাছাৰত খলিলুদ্দিন মজুমদাৰ বুলি কংগ্ৰেছৰ বিধায়ক তেওঁ অংশগ্ৰহণ কৰিছে এই অমৃত কলহ যাত্ৰাত, তাৰপিছত মই তাকে ৰাতিপুৱা চাই আছিলোঁ লিষ্টখন, তাৰপিছত দৰঙত বসন্ত দাস ডাঙৰীয়াই অংশগ্ৰহণ কৰিছে অমৃত কলহ যাত্ৰাত, তাৰপিছত UDFৰ বিধায়ক মুজিবুৰ ৰহমান ডাঙৰীয়াই অংশগ্ৰহণ কৰিছে, তাৰপিছত ধুবুৰীত আমাৰ পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াৰ উপৰিও আমাৰ আব্দুল সুবহান আলী চৰকাৰ গোলোকগঞ্জৰ বিধায়কে যোগদান কৰিছে, তাৰপিছত গৌৰীপুৰৰ বিধায়ক মিজানুৰ ৰহমানে যোগদান কৰিছে, আব্দুল সুবহান আলী চৰকাৰে যোগদান কৰিছে, এইটোতো আমি সকলোকে মাতিছোঁ, তাৰপিছত আমাৰ ডিব্ৰুগড়ত আমাৰ দলৰ সকলোৱে যোগদান কৰিছে, গোলাঘাটত যোগদান কৰিছে, তাৰপিছত যোৰহাটত আপোনালোকে জানেই যে আমাৰ ভাস্কৰ জ্যোতি বৰুৱা বিধায়ক তেওঁ যোগদান কৰিছে আৰু বাকীসকলেও যোগদান কৰিছে, তাৰপিছত কামৰূপত আমাৰ ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়াই যোগদান কৰিছে, কৰিমগঞ্জত কমলাক্ষ দে পুৰকাষ্ট ডাঙৰীয়াই অংশগ্ৰহণ কৰিছে আৰু বাকী বিধায়কসকলেও অংশগ্ৰহণ কৰিছে, সিদ্দিক আহমেদে অংশগ্ৰহণ কৰিছে, তাৰপিছত নন্দিতা দাসে অংশগ্ৰহণ কৰিছে বকুৰ বিধায়িকা, তাৰপিছত নগাঁৱত আমাৰ ধিঙৰ বিধায়ক আমিনুল ইছলামে অংশগ্ৰহণ কৰিছে, তাৰপিছত শশীকান্ত দাসে অংশগ্ৰহণ কৰিছে, বাকী আমাৰ বিধায়কসকলেতো অংশগ্ৰহণ কৰিছেই, আমাৰ চাউথ শালমৰাত UDFৰ বিধায়ক আমিনুল ইছলামে অংশগ্ৰহণ কৰিছে, গতিকে ইয়াততো বহুতকেইজন কংগ্ৰেছৰ MLA অংশগ্ৰহণ কৰিছে, বসন্ত দাস, কমলাক্ষ দে পুৰকাষ্ট, খলিলুদ্দিন আহমেদ,
নন্দিতা দাস, রেকিবুদ্দিন আহমেদ, আব্দুল সুভান, আব্দুল বাতেন সকলে অংশগ্রহণ করেছে। আর এই তো ভাল কথা যে দেশের একটা ভাল কাম এটাতে অংশগ্রহণ করেছে। গতি ইয়াত লো বিতর্ক কি আছে? তিনজন বিধায়কর কিয় কৈছে মই নাজানো। ইয়াতো প্রায় কংগ্রেসের 8-9 জন বিধায়কে অংশগ্রহণ করেছে, 10 জনের ওসর মই তো নাজানো। এতিয়া বসন্ত দাসে অংশগ্রহণ করেছে, নন্দিতা দাসে অংশগ্রহণ করেছে, খলিলুদ্দিন আহমেদে অংশগ্রহণ করেছে, রেকিবুদ্দিন আহমেদে করেছে, ভাস্কর জ্যোতি বড়ুয়াই করেছে, কমলাক্ষ দেপুরকায় করেছে। এটা ইমান যদি বিজেপির এজেন্টে আছে তাহলে কংগ্রেস রাজীব ভবনটা তলা মারি দিয়ক আক, তারপিছত কেউ রাজীব ভবন থাকিব লাগে। যদি এই সকলবর বিজেপির এজেন্ট রাজীব ভবনটা তলা এটা উলমাই দিলেই হল দেখুন, এনে আমার লগত যুজ বাগর করে কি লাভ? তার মানে সেইটো আমার বাজপেয়ী ভবনেরতো এটা এক্সটেন্ডেড হয়ে গেল। গতি সেইটো যদি সরকারি কার্যসূচীত যোগদান করা মানে যদি বিজেপির চোরাংচোয়া হয় তাহলে রাজীব ভবন বন্ধই করে দিব লাগিব। মাটি তো লাভ নাই, সেখানে মই ভূপেন বৰা ডাঙরিয়াক এখন চিঠি লিখিব দিছো পীযুষ হাজরিকাক যে ভবিষ্যতে কংগ্রেসের বিধায়কক আমি মাতিম না নামাতিম, কারণ এই ভাল ভাল কামত পলিটিক্স আনি দিয়ে, যদি তেওঁ লিখে মাতিব বলে মাতিম, নামাতে বলে যদি নামাতো। এই আমার বিজেপির জায়গা কত আছে, জায়গা কত আছে? 200টা সিট যেতিয়া বিধানসভাত বাড়িব তেতিয়া লৈ আহিম কিছুমান, এতিয়া 126ত তো জায়গা নাই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।